নেগেটিভ কি পজিটিভ কি মই বুঝি নাপাওঁ। নিগেটিভ আৰু পজিটিভক ভাগ কৰা ৰেখাডালৰ অস্তিত্ব কি মই তাকো নাজানো। মই নিজৰ সুবিধামতে নিজৰ গতিপথ সলাই থাকিম। এই নৈৰ চাপনয়াত মিছাতে তই পৰিবলৈ নাহিবি, কষ্ট পাবি। তই বহুত সলনি হৈ গলি মি, তোক আৰু তোৰ কথা কামবোৰ দেখি শুনি মোৰ কিবা অচিনাকি ছোৱালী এজনীৰ লগত থকা যেনহে লাগিছে। কোনেও নোকোৱাকৈ তই যে পঢ়া টেবুলত বহিছ মোৰ দেখিয়ে আচৰিত লাগিছে। পঢ়া শুনাত তই দেখোন কেতিয়াও প্ৰয়োজনীয় বুলিয়ে নাভাবিছিলি, আজি মোৰ বেলেগ এজনী মুনমিৰ লগত থকা যেনহে লাগিছে। খেলা ধূলা নাচ গান সকলোতে আগৰণুৱা মোৰ সেই পাখিলাহী মিজনী ক'ত হেৰাল? কেতিয়াবা জীৱনৰ চাকনয়াত পৰি প্ৰয়োজন হ'লে মই বাৰু এনেকৈ সলনি হৈ যাব পাৰিমনে? কেতিয়াও নোৱাৰোঁ। কালি মাত্ৰ পৰীক্ষাৰ ৰিজাল্ট দিছে আৰু তাই আজিৰ পৰাই পঢ়া শুনা আৰম্ভ কৰিছে, মনত আছেনে? তোৰ আগত যে পঢ়াৰ কথা ক'লে তই মোক খং কৰিছিলি, জোকাইছিলি। কিন্তু সপোনৰ ৰাজকুমাৰৰ সমকক্ষ হ'বলৈ যি ধৰণে সপোনৰ পাতবোৰ লুটিওৱাটো দৰকাৰ, তেনেদৰে অলপ পঢ়া শুনাও কৰিবি। কিয় লগতে পঢ়াৰ কথা কৈ থাক? তই পঢ়ি পঢ়ি এই মূৰৰ চুলিকেইডাল পকা, বুজিছ? তই জানই মই অলপতে পঢ়াৰ কথা ভাবিবই বেয়া পাওঁ। হয়, তেনেহ'লে কি কৰি ভাল পাওঁ? ল'ৰাৰ কথা ভাবোঁ। ঠেট আকৰি, ল'ৰা নহয় অ' ল'ৰা। মোৰ সোনকালে বিয়া হ'লে ভাল, বুজিছ? কোনেই ৰস লাগে কিতাপবোৰ পঢ়ি থাকিম বিচাৰিছ। শান্তি নাই, অফিচ কেতিয়াবাই ছুটি হ'ল তেওঁৰহে কাম ওলাল। যিহে মোক একেবাৰে লাওপাত কচুপাত অফিচ জইন কৰিবৰ দিনাৰ পৰা একদম জিনা হাৰাম কৰি দিছে, খালি কাম কাম কাম। বাইদেউ, ইমানকৈ বিচাৰি আছো ক'তনো থাক? খং নকৰিবচোন, কওক। ক'বলৈ একো নাই, এই ফাইলটো ছাৰৰ টেবুলত থৈ আহ যা। হ'ব বাইদেউ। তোৰ পঢ়া শুনা কেনে চলিছে? ভালে। সময়মতে খোৱা বোৱা দিয়ে নে হোষ্টেলত? দিয়ে, কিন্তু মাত্ৰ টাইমমতেহে দিয়ে। অ', তাৰ মানে তোৰ খিনোৱাৰ কাৰণ সেইটো? হা, পঢ়াত লাগি থাকোঁতে খাবলৈ পাহৰি যাওঁ। আপোনালোকে মোক লৈ এনেই চিন্তা কৰি থাকে, মই সকলো কাম ঠিকমতে কৰোঁ। তোক হ'বলৈ আমি নাজানো, গোটেইজনী একেবাৰে হাৰে চালে লাগিছেগৈ। এইকেইদিন ভালকৈ খাই লওঁ। হ'ব দিয়ক, মই এতিয়া যাওঁ। আহ যা। এই শুনচোন বৰ্তা, কিবা কয়? এইজনীয়ে তোক লগ কৰে নে কিয়? কাৰ কথা কৈছে? তাইৰ নাম মুখত ল'ব নিবিচাৰোঁ। এতিয়া চাগে তই বুজি পাইছ কিয় মুখৰ মাতবোল হেৰাল যে? কিয়? মই যিটো সুধিছো তাৰ উত্তৰ দে। কেনেকৈ গম পাব? তাই কিবা জানে নেকি মোৰ কথা? মানে জানে বুলি ভাবিছে। শুন, তাই যদি তোক লগ কৰে তেনেহ'লে এই বৰ দেউতাৰক তই চিৰদিনৰ কাৰণে হেৰুৱাবি। কৈ লক্ষ্মী ছোৱালী, আহ। কেতিয়া আহিলি? ইচ, তুমি যেন গমহে নোপোৱা, ডাঙৰদাৰ লগতে আহিলোচোন। মোৰ ওচৰলৈ আহিবলৈ তই এতিয়াহে সময় পালি? অ' আইতা, তেনেকৈনো কিয় কৈছা কোৱাচোন? তুমি দেখোন জানাই কালি গধূলিহে আহি পাইছোহি, তাৰপাছত ৰাতিখন নাহিলোঁ আৰু। মই জানো লক্ষ্মী ছোৱালী, কিন্তু কি কৰিবি? চকুৰ আগত নাই যদিও মনৰ পৰা তাইক আঁতৰ কৰিব পৰা নাই অ'।
মই সকলো বুজি পাওঁ এটা। পায়ো হেৰুৱাৰ বেদনাই মানুহক তিল তিলকৈ শেষ কৰি পেলায়। মোৰো জানো একে অৱস্থা নহয়। এইবোৰ ভাগ্যৰ লিখন? ভাগ্যৰ লিখন বুলি ভাবি নিজকে সান্ত্বনা দি থাকোঁ, কিন্তু কেতিয়াবা মিক লগ কৰিবলৈ মোৰ বৰ মন যায়। এবাৰোতো তাই মোক নক'লে। ভালেই হ'ল তে, যিখিনি জানিছিলি তেতিয়াতো সকীয়াই দিছিলি। কি হ'ল, তোক দেখোন বুজিয়েই নাপালে। বৰমা, তাইক তই লগ পাইছিলি নেকি? নাই পোৱা, কিন্তু মাত্ৰ এবাৰ। লগ কৰাৰ চেষ্টা নকৰিবি। গোটেই ঘৰখনৰ কথা ভাবিয়েই মই তোক কথাষাৰ কৈছোঁ। মই তেনেকুৱা কাম কেতিয়াও নকৰোঁ বৰমা। মই জানো, এতিয়াতো আমাৰ সকলোৰে তোৰ ওপৰতে ভৰসা লক্ষ্মী। তয়ো আমাৰ নিচিনাকৈ এই চিন্তাৰ বোজাবোৰ মূৰত বান্ধি ল'ব নালাগে। আহ, চাহ একাপ খাই লহি। মোক লগ কৰিবলৈ নহাটোহে তোমাৰ ভুল হৈছে। মই আজি বাৰু কিয় কথাটো পাহৰি থাকিলো? মিমু, মোৰ আজি কেনেকুৱা লাগিছে তই ভাবিব নোৱাৰ। তুমি নকলেও মই বুজি পাওঁ দিয়া। আজি আচলতে মিয়ে প্ৰমাণ কৰি দেখুৱালে তাই কি হয়। তই ঠিক কৈছ মিমু, তাই মনত যে ইমান সাহস লুকাই আছিল তাইক দেখিলে ধৰিবই নোৱাৰি। কিন্তু মাত্ৰ এটা কথাহে মই বুজি নাপালোঁ, তাই বা নিজৰ মনত কি পুহি ৰাখিছে। মাত্ৰ নাম আৰু উপাধি সলালে সেই কাৰণটোহে বুজি পালোঁ। ময়ো একো বুজি পোৱা নাই, মাত্ৰ ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাওঁ তাই যাতে ভালে থাকে। আজি মোৰ সঁচাকৈ ভাল লাগিছে জান, তোৰ ৰিজাল্টটো পাই। আচলতে কি জান, ৰমলা পেহীৰ মুখত আজিহে তোৰ খবৰটো পালোঁ। ৰুবুলে তোক সহায় কৰাৰ কাৰণে ঘৰখনত কোনেও তাক দেখিবই নোৱাৰে, সেইবাবে আমাৰ ঘৰত তোৰ খবৰটো জনোৱাই নাছিলোঁ। পিছে তই তোৰ নামটো বাৰু কিয় সলাই দিলি? কিয় কৰিলি তই এনেকুৱা কাম? মই যে কি কথাবোৰ ভাবি আছো। তই আমাৰ ঘৰখনৰ কাৰণে মৃত, সেয়ে তই নিজকে পুনৰ জন্ম দিলি। তোৰ সাহসক মই ধন্যবাদ জনাইছো মি। ভূয়া সগ স্বাহা।
ফাইলটো লৈ তুমি নিজে আহিবাচোন। আপুনি ব্যস্ত থকা কাৰণে নাহো ছাৰ, আচলতে আপোনাক দিগদাৰ দিবলৈ মোৰ ভাল নালাগে। কিনো দিগদাৰ, কোনোবা আহি দুটা কথা পাতিলে মনটো ফ্ৰেছহে লাগে। আচ্ছা, তুমি ইয়াত ক'ত থাকা? তোমালোক তোমালোক দুইজনীৰ কাৰণে এজনী সাধাৰণ তিৰোতাই আজি মোৰ দৰে মোৰ মুখে মুখে কথা ক'ব পৰা হ'ল। মোৰ মান সন্মান সকলো শেষ কৰি পেলালে। এই ঘৰখনৰ কলিৰ বাহ হৈছে। মই তেতিয়াই এই কুলক্ষণীজনীৰ জন্মৰ সময়তে জানিব লাগিছিল, কিন্তু সংসাৰৰ মায়া মোহে মোৰ জীৱন শেষ কৰি পেলালে। দাদা, মই আহোঁ। ৰবা, তোমাৰ লগত মোৰ অলপ কথা আছে। কি কথা দাদা, কওকচোন। এইখিনি লোৱা। ইমানবোৰ টকা কিয় দাদা? আজিৰ পৰা তুমি আৰু এইখন ঘৰলৈ আহিব নালাগে। কিয় দাদা? মই এনে কি ভুল কাম কৰিলোঁ যাৰ বাবে মোক এইখন ঘৰলৈ অহাটোৱে বন্ধ কৰি দিছে? মই গাখীৰ খুৱাই ফেটি সাপ পুহিব নোৱাৰোঁ ৰমলা। তোমাৰ ওপৰত মোৰ বিশ্বাস নোহোৱা হৈ দাদা, মোৰ ভুল হ'ব পাৰে অজানিতে, কিন্তু মই এনেকুৱা কাম কেতিয়াও কৰা নাই যিটো কামে এইখন ঘৰৰ সন্মান লাঘৱ কৰিব। তোমাক আৰু বুজাই কোৱাৰ মোৰ কোনো দৰকাৰ নাই, যদি যিহেতু তুমি বুজিব পৰা নাই তেতিয়া স্পষ্টকৈ কৈছোঁ। তোমাৰ ল'ৰা ৰুবুলে এইবোৰ কি কৰিলে? এইবোৰ কৰিবলৈ সাহস ক'ত পালে? নিশ্চয় তোমাৰ অজ্ঞতা নহয়। অ', মুন্মিক সহায় কৰাটোৱেই ৰুবুলৰ বাবে দুখনীয় হৈছে। তেতিয়াহ'লে সেইটো মোৰ দোষ বুলি মই ভবা নাই। সৰু মানুহৰ কথা, আপোনাৰ সন্মুখত ডাঙৰ কথা যদিও এটা কথা কৈছোঁ, আপোনাৰ বাবে মৃত শৰীৰ এটা মোৰ বাবে এতিয়াও জীৱিত। আপুনি নিজৰ যি অন্তৰৰ পৰা আঁতৰাই পেলাব পাৰে সেইটো আপোনাৰ এটা মহৎ গুণ, কিন্তু তাইক আগুৱালি ল'ব পৰাটো মোৰ আৰু ৰুবুলৰ বাবে মানৱীয়তা। এই মানৱীয়তাৰ বাবে আপুনি যি মূল্য দিছে এয়া লৈ মই পাপত ভুগিব নোৱাৰোঁ। আহিছোঁ দাদা। তোমালোক তোমালোক দুইজনীৰ কাৰণে এজনী সাধাৰণ তিৰোতাই আজি মোৰ দৰে মোৰ মুখে মুখে কথা ক'ব পৰা হ'ল। মোৰ মান সন্মান সকলো শেষ কৰি পেলালে। এই ঘৰখনৰ কলিৰ বাহ হৈছে। মই
তেতিয়াই এই কুলক্ষণীজনীৰ জন্মৰ সময়তে জানিব লাগিছিল। কিন্তু সংসাৰৰ মায়া মোহে মোৰ জীৱন শেষ কৰি পেলালে। হে প্ৰভু, মোক শান্তি দিয়া, মোক শান্তি দিয়া, মোক শান্তি দিয়া। অর্থ জীবন বিচারি